নিশ্চয়কৈ সদ্য ঘোষিত অসম লোকসেৱা আয়োগৰ বিত্ত সেৱা বিভাগত পৰীক্ষাত অৱতীৰ্ণ হৈ উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে উদেষনা ডেকাই আচলতে দৰঙলৈকে এই উদেষ্না ডেকাই সুনাম কঢ়িয়াই আনিছে আমি তেওঁ ওচৰলৈকে যাম যিহেতু অসম লোকসেৱা বিভাগত তেওঁ পৰীক্ষাত অৱতীৰ্ণ হৈছিল বিত্তীয় বিভাগৰ এই পৰীক্ষাত অৱতীৰ্ণ হৈ তেওঁ উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে শুভেচ্ছা জনাইছোঁ অভিনন্দন জ্ঞাপন কৰিছোঁ কেনেকুৱা অনুভৱ আজিৰ দিনটোত হয় ধন্যবাদ মই নথৈ আনন্দিত হৈছোঁ এই ফলাফলটো পাই

আচলতে মই কালি আৰু আজিৰ দিনটো ছোৱালীৰ যিটো ফল দেখা পাইছোঁ সেয়ে মই বিৰাট সুখী হৈছোঁ আনন্দিত হৈছোঁ আৰু আমাৰ বিজেপি চৰকাৰখনে মোৰ নিচিনা ছোৱালী এটাই তেখেতসকলৰ দ্বাৰাই যদি চাকৰিটো হৈছে তেওঁলোকক মই অভিনন্দন জ্ঞাপন কৰিছোঁ ধন্যবাদ দিছোঁ আৰু লগতে আমাৰ ওচৰ চুবুৰীয়া যিমানখিনি মানুহ আছোঁ মোক উৎসাহ দিছিল তেখেতসকলৰ কিছুমান পৰামৰ্শ থাকে দেউতা হিচাপে পৰামৰ্শ লওঁ সেই পৰামৰ্শ মই সুন্দৰ মতে তেওঁলোকৰ পৰা পাইছোঁ ছোৱালীক কওঁ আহি তুমি এনেকুৱা এনেকুৱা পঢ়িবি সেই হিচাপে ছোৱালীও তাৰমানে যথেষ্ট কষ্ট কৰিছে পঢ়িছি আৰু মই সদায় চাই থাকোঁ তাই ঋণ ৰাতিপুৱা পঢ়িয়ে থাকে পঢ়াৰ কাৰণে মোৰ কেতিয়াবা বেয়া লাগে সেয়ে যে নহওক মই আচলতে বিৰাট সুখী হৈছোঁ স্বচ্ছ নিকা চাকৰি হ'বলৈ বুলি বিভিন্ন সময়ত কৈ আহিছে সকলোৱে আৰু সেই ধৰণৰ স্বচ্ছ নিকা কৰিবলৈ সক্ষম হৈছে এইখন চৰকাৰে চৰকাৰখনক পুনৰবাৰ কি ক'ব চৰকাৰক মই আকৌ ধন্যবাদ জনাইছোঁ এনেদৰে যে এনেকুৱা পদক্ষেপ আকৌ লয় আকৌ মেধাৱী স্বত্ব ওলাই যায় এনেদৰে আমাৰ অসমখন উন্নতি পথ আগবাঢ়িব স্থানীয় লোক আছে কি ক'ব যে এগৰাকী ছাত্ৰী আচলতে চৰকাৰৰ যি স্বচ্ছ নিকাৰ কাৰণে এইসকল ছাত্ৰী এই ধৰণে সুখা আজি উত্তীৰ্ণ হৈছে আমি ডেৰমনৈবাসী হিচাপে গৌৰৱবোধ কৰিছোঁ দৰং জিলা চিপাজাৰ বিধানসভা সমষ্টিৰ ডেৰমনৈ অঞ্চলৰ লোজোৰা গাঁৱৰ আন্ধনী সত্ৰ চুবুৰীয়াটো ভিতৰুৱা এখন গাঁও সেইখন গাঁৱৰ পৰা এই মেধাৱী ছাত্ৰী সৰুৰ পৰাই মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী এই বি এ আৰু স্নাকোত্তৰলৈ শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈ গৌৰৱ কঢ়িয়াই আনিছিল বৰ্তমান বি এড গ বি এড শিক্ষা গ্ৰহণ কৰি থকা এই উদ্দেশ্য নাই এই যোৱাকালি যিটো অসম লোকসেৱা আয়োগৰ এই পৰীক্ষাৰ ৰিজাল্ট দিলে তাত এই এশ তিনিজনৰ ভিতৰত উত্তীৰ্ণ এশ তিনিজনৰ ভিতৰত আঠত্ৰিছ নম্বৰ স্থান লাভ কৰিবলৈ সক্ষম হৈছে অসম লোকসেৱা আয়োগৰ বিত্ত সেৱা বিভাগত এই উদেচনালৈ আমি ডেৰমনৈবাসী হিচাপে আমি এই অঞ্চলৰ তৰফৰ পৰা উদেশনালৈ আন্তৰিক ধন্যবাদ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ অনাগত দিনত উদেশনাই নিজৰ কৰ্মৰ জৰিয়তে অসমৰ নাম উজলি তোলক আমাৰ ডেৰমনৈ অঞ্চলৰ নাম উজলি তোলক লোজোৰা গাঁও ৰান্ধনীসত্ৰৰ নাম উজলি তোলক তেখেতৰ পৰিয়ালৰ নাম উজ্বলাই তোলক তাকে কামনা কৰিছোঁ আৰু অসম চৰকাৰক আৰু অসম লোকসেৱা আয়োগক আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ এই স্বচ্ছ নিকাৰে এই পৰীক্ষাটো অনুষ্ঠিত কৰি আমাৰ দুখীয়া ৰাইজৰ বা দুখীয়া দৰিদ্ৰৰ সন্তানক এটা সঠিক পথত আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত যি ভূমিকা গ্ৰহণ কৰিছে তাকে আমি চৰকাৰখনলৈ আন্তৰিক ধন্যবাদ জ্ঞান জাপন কৰিছোঁ আৰু উদেষ্টণালৈ আন্তৰিক ধন্যবাদ আৰু শুভেচ্ছা জ্ঞাপন কৰিলোঁ জনাইছোঁ পুনৰ দেখুৱাইছোঁ উদেশনা আচলতে উদেশনা যথেষ্ট কষ্ট কৰিছিলে পঢ়াৰ ক্ষেত্ৰত লগতে ক'ব লাগিব যি চৰকাৰখনৰ যি স্বচ্ছ নিকা যি চাকৰিৰ কথা কৈ আহিছে সেই স্বচ্ছ নিকা তেওঁলোকে তেওঁ এই স্বচ্ছ নিকাৰ কাৰণেই তেওঁ এই চাকৰি পাবলৈ সক্ষম হৈছে সকলোৱে তেওঁক শুভেচ্ছা জ্ঞাপন কৰিছে পুনৰ আমি আমাৰ ফালৰ পৰা জনাইছোঁ উদেশ্যাক শুভেচ্ছা আৰু অভিনন্দন